নমস্কাৰ দৰ্শক সকল Using final keyword ইয়াৰ টিউটৰিয়েলত আপোনাক স্বাগতম ইয়াতে final keyword আৰু এইটো কেতিয়া আৰম্ভ কৰিব লাগে সেই সম্পৰ্কে শিকিম আমি final variables final methods final classes সম্পৰ্কেও শিকিম টিউটৰিয়েলটো ৰেকৰ্ড কৰিবলৈ ব্যৱহাৰ কৰিছো Ubuntu Linux সংস্কৰণ 12.04 JDK 1.7 Eclipse 4.3.1 টিউটৰিয়েলটো অনুসৰণ কৰিবলৈ Java আৰু Eclipse IDE ইয়াৰ মৌলিক জ্ঞান থাকিব লাগিব সাবক্লাসিং আৰু মেথড ওভাৰৰাইডিং সম্পৰ্কেও জ্ঞান থাকিব লাগিব নহলে প্ৰাসংগিক Java টিউটৰিয়েলবোৰৰ বাবে আমাৰ ওয়েবসাইটত যাওক প্ৰথমে আমি শিকিম যে ফাইনাল কিৱৰ্ড কি ফাইনাল জাভাত কিৱৰ্ড বা সংৰক্ষিত শব্দ হয় এইটো ভেৰিয়েবলছ মেথডছ বা ক্লাसेছ ইয়াত প্ৰয়োগ কৰিব পাৰে এতিয়া শিকো যে ফাইনাল ভেৰিয়েবল কি ফাইনাল ভেৰিয়েবল এটা ভেৰিয়েবল হয় যাৰ ভ্যালু সলাব নোৱাৰে এইটো কনস্ট্যান্ট থাকিব এতিয়া Eclipse IDE যাও মই ইতিমধ্যে আগৰ টিউটৰিয়েলত my project নামৰ এটা প্ৰজেক্ট বনাইছো সেয়ে আমি প্ৰজেক্টৰ এমপ্লয়ী ক্লাছত যাও ভেৰিয়েবল নামত আহক ভেৰিয়েবল নামৰ আগত ফাইনাল কিৱৰ্ড জুৰক আমি ভেৰিয়েবল নেম ফাইনাল ৰাখিছো আমি ভ্যালুজ নিহা সহ ভেৰিয়েবল নাম দি আৰম্ভ কৰিম আমি প্ৰগ্ৰামটো সংৰক্ষণ কৰি ৰান কৰিম কম্পাইলেচন এৰৰ পাও The final filled employee dot name cannot be assigned ইয়াৰ কাৰণ হল ইয়াতে ফাইনাল ভেৰিয়েবলৰ নাম ইতিমধ্যে ঘোষিত কৰা হৈছে আৰু ইনিশিয়ালাইজ আছে ফাইনাল ভেৰিয়েবলক মাত্ৰ এবাৰ ইনিশিয়ালাইজ কৰিব পাৰি আমি setName মেথডক কমেন্ট কৰিম যি নেম ভেৰিয়েবলক সংহিত কৰে ক্লাস সংৰক্ষণ কৰক এতিয়া টেষ্ট এমপ্লয়ী ক্লাসত আহক মেইন মেথডত যাওক আৰু manager.setName Nikita Dinesh লাইনক কমেন্ট কৰক এই লাইনটো কমেন্ট কৰিছিলো কাৰণ এইটো setName মেথডৰ উদাহৰণ আমি ইতিমধ্যে এমপ্লয়ী ক্লাসত setName মেথডক কমেন্ট কৰিছিলো এতিয়া ক্লাসক সংৰক্ষণ কৰি প্ৰগ্ৰামটো ৰান কৰক আমি এই আউটপুটটো পাইছো name sneha email abc@gmail.com manager of accounts আমি এই আউটপুট পাইছো কাৰণ আমি ইতিমধ্যে টেষ্ট এমপ্লয়ী ক্লাসত আৰু এমপ্লয়ী ক্লাসত এই ভ্যালু সহ ভেৰিয়েবলক ইনিশিয়ালাইজ কৰিছিলো এমপ্লয়ী ক্লাসত ফাইনাল ভেৰিয়েবল নেমত আহক ফাইনাল ভেৰিয়েবল নেম ইয়াৰ ইনিশিয়ালাইজেশনক অতৰাওক অৰ্থাৎ স্নেহা অতৰাওক setName মেথডক আনকমেন্ট কৰক প্ৰগ্ৰামটো সংৰক্ষণ কৰি ৰান কৰক আমি এৰৰ পাও The final filled employee dot name cannot be assigned ইয়াৰ কাৰণ ফাইনাল ভেৰিয়েবল ইনিশিয়ালাইজ নহলে মাত্ৰ কনষ্ট্ৰাক্টৰে ইনিশিয়ালাইজ কৰিব পাৰে এইটো প্ৰগ্ৰামত অন্য কতো সংশোধন কৰা যাব নোৱাৰে হে এমপ্লয়ী ক্লাসত কনষ্ট্ৰাক্টৰ বনাওক আমি আগতে শিকিছো যে কনষ্ট্ৰাক্টৰ কি আমি জানো যে কনষ্ট্ৰাক্টৰ নাম ক্লাসৰ নামৰ সমান হে লিখিম এমপ্লয়ী প্ৰথম বন্ধনী ওপেন আৰু ক্লোজ কাৰ্লি বন্ধনী কাৰ্লি বন্ধনীত নেম ভেৰিয়েবলবোৰক ভ্যালু স্নেহা সহ ইনিশিয়ালাইজ কৰক সেমিকলন মেথড set name কমেন্ট কৰক প্ৰগ্ৰাম সংৰক্ষণ কৰি ৰান কৰক আমি পছন্দমতে আউটপুট পাও ফাইনাল ভেৰিয়েবল সফলভাৱে কনষ্ট্ৰাক্টৰত ইনিশিয়ালাইজ হৈছে এতিয়া ফাইনাল ষ্টেটিক ভেৰিয়েবলছ সম্পৰ্কে শিকিম এমপ্লয়ী ক্লাসত ফাইনাল ভেৰিয়েবলত আহক ফাইনাল কিৱৰ্ডৰ আগত ষ্টেটিক কিৱৰ্ড জুৰক আমি ফাইনাল ভেৰিয়েবল ষ্টেটিক বনাইছো প্ৰগ্ৰামক সংৰক্ষণ কৰি ৰান কৰক আমি এৰৰ পাও The final filled employee dot name cannot be assigned ইয়াৰ কাৰণ হল static final variables কনষ্ট্ৰাক্টৰত ইনিশিয়ালাইজ নহয় হিহতে তাৰ ঘোষণাৰ সৈতে এটা ভ্যালু নিৰ্ধাৰণ কৰা উচিত বা স্ট্যাটিক ব্লকত ঘোষণা কৰা আৱশ্যক
static variable classৰ সকলো objectৰ লগত ভাগ কৰা হয় এটা নতুন object বনালে static variableক সলনি কৰি দিব static variable final হলে ইয়াৰ অনুমতি নাই Eclipse IDE ত উভতি যাওক এতিয়া আমি static block বনাম হে এমপ্লয়ী ক্লাছত কনষ্ট্ৰাক্টৰত যাওক যাক আমি বনাইছিলো ইয়াতে এমপ্লয়ী বন্ধনীৰ সলনি static লিখিম আমি এটা static block বনাইছো এতিয়া প্ৰোগ্ৰামক সংৰক্ষণ কৰি ৰান কৰিম আমি পছন্দ আউটপুট পাইছো আমি সফলভাৱে static final variableক ইনিশিয়ালাইজ কৰিলো এতিয়া মেথডৰ বাবে প্যাৰামিটাৰ হিচাপে final ব্যৱহাৰ কৰো এমপ্লয়ী ক্লাছত setEmail মেথডত আহক string new email ইয়াৰ আগত final keyword জুৰক আমি final হিচাপে প্যাৰামিটাৰ জুৰাইছো প্ৰোগ্ৰামক সংৰক্ষণ কৰি ৰান কৰক আমি পছন্দ আউটপুট পাও এতিয়া setEmail মেথডত যাওক মেথডত লিখক new email is equal to abc@gmail.com semicolon আমি final variable new email সংশোধন কৰিছিলো আকৌ এবাৰ প্ৰোগ্ৰামক সংৰক্ষণ কৰি ৰান কৰিম আমি এৰৰ পাও the final local variable new email cannot be assigned ইয়াৰ কাৰণ হল মেথডৰ বাবে প্যাৰামিটাৰ হিচাপে final variable সেই মেথড দ্বাৰা সংশোধন নহয় সেই ভেৰিয়েবল সংশোধনক অতৰাই দিও এতিয়া ফাইনেল মেথড সম্পৰ্কে শিকিম এমপ্লয়ী ক্লাছত মেথড getDetails ইয়াত যাওক মেথড getDetails ইয়াৰ আগত ফাইনেল কিৱৰ্ড জুৰক ফাইনেল হিচাপে মেথড বনাইছো প্ৰোগ্ৰাম সংৰক্ষণ কৰি ৰান কৰক আমি এৰৰ পাও class manager overrides final method getDetails manager ক্লাছত method getDetails ইয়াত যাওক ইয়াৰ কাৰণ আপুনি ফাইনেল হিচাপে মেথড বনালে এইটোক ওভাৰৰাইড কৰিব নোৱাৰে Manager class method getDetails employee classত getDetails methodক ওভাৰৰাইড কৰে Final method private হলে কি হ'ব Private method child class দ্বাৰা inherit নাই সেই child classত getDetails method জুৰাব পাৰি অনুশীলনী হিচাপে এইটোক চেষ্টা কৰিব পাৰে Eclipse IDE ত উভতি আহক Employee classত getDetails methodৰ আগত final keyword অতৰাওক Final variableৰ নামৰ আগত static keyword অতৰাওক এতিয়া শিকিম কনষ্ট্ৰাক্টৰ ফাইনেল হিচাপে ঘোষিত কৰিব পাৰি কি নোৱাৰে ইয়াৰ বাবে আকৌ এবাৰ কনষ্ট্ৰাক্টৰ বনাম সেই staticৰ সলনি লিখিম এমপ্লয়ী বন্ধনী কনষ্ট্ৰাক্টৰ আগত ফাইনেল কিৱৰ্ড জুৰক প্ৰোগ্ৰামক সংৰক্ষণ কৰি ৰান কৰক আমি এৰৰ পাও illegal modifier for the constructor in type employee কাৰণ কনষ্ট্ৰাক্টৰ ফাইনেল হ'ব নোৱাৰে যিহেতু কনষ্ট্ৰাক্টৰ্ছ ইনহেৰিট নহয় আমি কনষ্ট্ৰাক্টৰ আগত ফাইনেল কিৱৰ্ড অতৰাই দিম আমি ফাইনেল ক্লাছ সম্পৰ্কে শিকিম এইটোক ফাইনেল বনাবলৈ এমপ্লয়ী ক্লাছৰ আগত ফাইনেল কিৱৰ্ড জুৰক প্ৰোগ্ৰাম সংৰক্ষণ কৰি ৰান কৰক আমি এৰৰ পাও The method setEmail is undefined for the type manager প্ৰকৃত এৰৰ জানিবলৈ test employee classত যাওক আৰু এইটোক কমেন্ট কৰক manager.setEmail abc@gmail.com manager.setDepartment accounts ক্লাছ সংৰক্ষণ কৰি প্ৰোগ্ৰাম ৰান কৰক প্ৰকৃতিৰ এৰৰ হল the type manager cannot subclass the final class employee ইয়াতে manager classে employee classক প্ৰসাৰিত কৰে employee classত উভতি আহো আৰু final keyword অতৰাওক classক সংৰক্ষণ কৰক test employee classত আহক লাইনক আনকমেন্ট কৰক manager.setEmail
set email abc@gmail.com, manager.set department accounts. ক্লাছক সংৰক্ষণ কৰি প্ৰোগ্ৰামক ৰান কৰক। আমি কাঙ্ক্ষিত আউটপুট পাইছো। সংক্ষেপে ইয়াতে আমি শিকিছো ফাইনেল কিৱৰ্ড ইনভক কৰা, ফাইনেল ভেৰিয়েবল, ফাইনেল মেথডছ আৰু ফাইনেল ক্লাছেছ কি। অনুশীলনী হিচাপে বাইক আৰু ভেহিকল ক্লাছৰ বাবে ইউজিং ফাইনেল কিৱৰ্ড টিউটৰিয়েলৰ ধাপবোৰ পুনৰাবৃত্তি কৰক যি আগৰ টিউটৰিয়েলত ব্যৱহাৰ কৰিছিলো। জাভাত ক্লাছেছ লিখক যি ফাইনেল ক্লাছ হয়। নিম্ন লিংকত উপলব্ধ ভিডিঅটো চাওক। এইটোৱে প্ৰকল্পক সাৰংক্ষেপে বুজায়। স্পোকেন টিউটৰিয়েল প্ৰকল্প দলে কৰ্মশালাৰ আয়োজন কৰে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰশংসাপত্ৰ দিয়া হয়। অধিক জানিবলৈ আমালৈ লিখক। স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ অংশবিশেষ। এইটো ভাৰত চৰকাৰৰ NMEICT MHRD দ্বাৰা সমৰ্থিত। এই বিষয়ত বিস্তাৰিত তথ্য এই লিংকত প্ৰাপ্তিসাধ্য। IIT বম্বেৰ পৰা মই মৌচুমী মেধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো। ধন্যবাদ।